হয় মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ নিতাই পুখুৰী লাইব্ৰিলত আৰু এই সমগ্ৰ লাইব্ৰিলত বৰ্তমান শোকাকুল পৰিৱেশে বিৰাজ কৰিছে কাৰণ এই লাইব্ৰিলৰে সন্তান অমৰজ্যোতি এই টাইত অমৰজ্যোতি টাইত তেওঁ কৰ্মৰত আছিলে ছেকেণ্ড বেটেলিয়ান কামাণ্ড হিচাপে তেওঁ কৰ্মৰত আছিলে হাইলাকান্দি আৰু হাইলাকান্দি কাল কালি এক বিশেষ দুৰ্ঘটনাত তেখেতে প্ৰাণ হেৰুৱাইছে তেখেতৰ মৃত্যু হৈছে যাৰ বাবে মই দেখুৱাইছোঁ এই ঘৰখনত বৰ্তমান অমৰজ্যোতি টাইদৰ ঘৰত এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে গাঁৱৰ ওচৰ চুবুৰীয়া আত্মীয় স্বজন সকলোৱে বৰ্তমান আচলতে যথেষ্ট শোকত আছে শোকাকুল পৰিৱেশহে ব্যস্ত কৰিছে এই ঘৰখনত বৰ্তমানেও মৃতদেহ আচলতে আহি পোৱা নাই মৰণোত্তৰ পৰীক্ষাৰ পাছত আনি থকা হৈছে মৃতদেহ আৰু তাৰ পূৰ্বে কিন্তু পৰিয়ালৰ লোকে বিশেষ কেতবোৰ দিশ তেওঁলোকে ক'ব বিচাৰিছে যাৰ বাবে আমি এই ঠাইখনত আহি উপস্থিত হৈছোঁহি অমৰ অমৰজ্যোতি টাইত কৰ্মৰত অৱস্থাত মোবাইল চাৰ্জ দি থাকোঁতেই মোবাইল বিস্ফোৰণ হৈ মৃত্যু হোৱা বুলি প্ৰথমে খবৰ বিয়পি পৰিছিলে আৰু মোবাইল বিস্ফোৰণৰ ফলতে অমৰজ্যোতি টাইডৰ মৃত্যু হোৱা বুলি খবৰ বিয়পি পৰিছিলে কিন্তু বৰ্তমান শেহতীয়াকৈ পৰিয়ালৰ লোকে স্পষ্টকৈ অৱগত কৰিছে যে এয়া মোবাইল বিস্ফোৰণৰ ফলত তেখেতৰ মৃত্যু হোৱা নাছিলে তেখেতৰ বিদ্যুৎ আচলতে শৰীৰত প্ৰবাহিত হৈছিলে শ্বৰ্ট চাৰ্কিটৰ ফলত আৰু তাৰ ফলতে আচলতে অমৰজ্যোতি টাইডৰ মৃত্যু হৈছে বুলি পৰিয়ালৰ লোকে অভিযোগ উত্থাপন কৰিছে কেৱল ইমানেই নহয় চিকিৎসাৰ লাভৰ আচলতে তেওঁ চিকিৎসালয়লৈ নি থকা হৈছিলে কিন্তু চিকিৎসা লাভৰ পূৰ্বেই কেতবোৰ গাফিলতিৰ বাবে আচলতে অমৰজ্যোতি টায়েদৰ শেষ নিশ্বাস ত্যাগ কৰিবলগীয়া হ'ল বুলিও গুৰুতৰ অভিযোগ উত্থাপন কৰিছে মই তেখেতৰ জ্যেষ্ঠ ভাতৃ আছে জ্যেষ্ঠ ভাতৃ আছে তেওঁৰ পৰা জানিব বিচাৰিম প্ৰকৃততে কি হৈছিলে আপোনালোকে তেখেতৰ মোবাইল বৰ্তমান কেনে কেনেকুৱা হৈ আছে কি আৰু বাকী অৱস্থা কি মানে যিটো আমি নিউজত পাইছোঁ যে একো অনুন্ধা নোহোৱাকৈ নিউজ কৰাবিলাক যে মোবাইল বিস্ফোৰণ হয় মিত্ৰ হৈছে বুলি যিটো মানুহে কৈ আছে ঠিক এইটো একেবাৰে এইটো মিছা কথা হয় যিহেতু আমাৰ এলাকান্দিপৰা তেওঁলোকৰ ষ্টাফে আমাক জনাইছে আৰু মিত্ৰদে আনি আছে আৰু অমৰজ্যোতি টাইৰৰ মোবাইলটো অলৰেডি তেওঁলোকৰ ষ্টাফে আনি দি আনি দিছে মানে মই দেখুৱাই দিব পাৰিম মোবাইলৰ একো ক্ষতি নাই আৰু মোবাইলত বিস্ফোৰণ হৈছে বুলি কোৱাটো সম্পূৰ্ণ মিছা কথা তাত কোনো কিবায়ে নাই এওঁলোকৰ যিটো মানে মানে এওঁলোকৰ কোৱা মতে মোবাইল বিস্ফোৰণ হৈছে বুলি কৈছিলে কিন্তু মোবাইলটোতো ভাল হৈ আহিছে ন কিন্তু আমি সন্দেহ কৰিছোঁ আমি জানিছো যে ল'ৰাজনক মানে এওঁলোকে কিবা এটা কাৰণত মাৰিছে নহ'লেও কাৰেণ্টত শ্বৰ্ট হৈ মৰিছে কিন্তু তাৰে ভিতৰত এতিয়া আমি কিবা কৰিছোঁ যে জাষ্ট কৰিছো মোবাইল চাৰ্চ কৰি থাকোঁতে এটা কাৰেণ্টে ৰুমৰ কাৰেণ্টে কেনেকৈ মানুহক মাৰিব পাৰে এইটোতো সম্ভৱ নহয় এইটো কাৰণে আমি ৰহস্যজনক তাত কিবা এটা লুকাই আছে বুলি আমি ভাবিছোঁ আমাক অতিক তাৰ অনুসন্ধান হ'ব লাগে অধিক বিচাৰ হ'ব লাগে যিহেতু আমাৰ ঘৰৰ একমাত্ৰ তেওঁৱে কৰ্মজীৱী মানুহ আছিলে যিহেতু আমি খেতিয়ক হয় আৰু তেওঁৰ ওপৰতে আমি জীৱন নিৰ্বাহ কৰি আছিলোঁ আমাৰ মা আছে তেওঁ বেমাৰী হয় প্ৰত্যেকটো মাহে মাহে টেন থাউজেণ্ড বা ফিফটিন থাউজেণ্ড তেওঁৰ কাৰণে আমি ক্ৰছ কৰিবলগীয়া হয় আৰু তেওঁৰ ওপৰতে আমি আশা কৰি জীৱন নিৰ্বাহ কৰি আছিলো এই বেমাৰী মাজনীক লৈ এতিয়া আমি মাহে মাহেকৰ পৰা পইচা পাই তেওঁক চিকিৎসা কৰিম সেই সময়ত দুৰ্ঘটনাৰ পিছত চিকিৎসালয় লৈ গৈছো বুলি তেওঁলোকৰ ষ্টাফৰ এছ আই জনে ফোন কৰিছিলে আৰু লৈ গৈছিলো বুলি লৈ গৈছো আৰু এইটো সময়ত যে লৰাজনে বাছি আছে আপোনালোকে চিন্তা কৰিব নালাগে হাণ্ড্ৰেড পাৰ্চেণ্ট লৰাটো মানে বাচিব তেওঁলোকৰ জনোৱা মতে আৰু ঠিক আছে আমি তেনেকাকে আমি বিশ্বাস কৰি আছো আশা কৰি আছো আৰু তেওঁলোকৰ এইটোৰ মাজতে তেওঁলোকৰ যে এনেকুৱা গাপিলতি কিবা এটা হৈছে বুলি এইটো আমি পিছতেহে গম পালো যিহেতু এইটো আমাৰ আইদেউ আমাৰ অমৰজ্যোতি আইদেউৰ যিটো ষ্টাফৰ এটা লগৰ যিটো মিচিং ল'ৰা হয় তেওঁ এইজনে মোক ফোন কৰিলে দাদা যে আপোনাক ছাৰে আপোনাক জনাই দিয়া নাই কিন্তু মই আপোনাক জনাই দিছোঁ যে আমি শিলচৰ মেডিকেল কলেজলৈ নিওঁতে মানে এম্বুলেঞ্চখনত মানে একজেক্টলি অক্সিজেনটো মানে কঠম হৈ গ'ল বুলি কৈছে মাজতে মানে যিটো মানে মৰু যি অৱস্থাত থকা এই অমৰজ্যোতিক মানে নিয়া এম্বুলেঞ্চখনৰ যিটো মানে অক্সিজেন এইটো ৰাস্তাতে কঠম হৈছে আৰু এই অক্সিজেনৰ প্ৰয়োজনৰ কাৰণে তেওঁলোকে এটা বেলেগ এটা এম্বুলেঞ্চক মানে ব্যৱস্থা কৰোতে এঘণ্টা ডেৰ ঘণ্টা সময় এই এই যুদ্ধত চলি থকা ল'ৰাজনক মানে তেওঁলোকে ৰ গাড়ীটোৰ কাৰণে ৰৈ আছে তাৰপাছত লাষ্টত এঘণ্টা ডেৰ ঘণ্টা মানৰ পিছত ফোন কৰিছে যে ল'ৰাজন নাই তেতিয়াহ'লে এওঁলোকে নিশ্চয় কিবা এটা কৰিছে ন এটা কৰিব লগা এটা ৰহস্য আছে তেওঁলোকে আমাক সম্পূৰ্ণ তথ্যটো দিয়া নাই যে ৰাস্তাত এম্বুলেঞ্চৰ কিবা অক্সিডেণ্ট শেষ হ'ল আমি মেডিকেলত নিছোঁ পাইছোঁ এইবিলাকতো কোনো গোটেইখিনিয়ে মিছা কথা হ'ল তাকে এতিয়া আমি সন্দেহ কৰিছোঁ ল'ৰাজনক তেওঁলোকে পৰিকল্পিতভাৱে হত্যা কৰা হৈছে তেওঁলোকে হস্পিতেল নিছিলে নে নাই এইটো মোৰ বিশ্বাস নাই সেইটো কাৰণে মই অসম চৰকাৰক অনুৰোধ কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই বিনম্ৰভাৱে তেওঁক মই অনুৰোধ কৰিছোঁ যে এটা দুখীয়া পৰিয়ালৰ যি সু সন্তান তেওঁৰ যিটো তাৰ সপোন আছিলে যিহেতু সৰু বয়সৰ ল'ৰা যি সপোন ৰচিছিলে গোটেইখিনিয়ে সপোন তেওঁ ৰখাতলৈ গ'ল আৰু এইটোৰ কাৰণে এই এই পৰিয়ালটোক বিশেষকৈ মানে কিবা এটা চলিবৰ কাৰণে বিশেষকৈ আমাৰ মাৰ চেহেৰাটো চাই মায়ে যিহেতু ৰোগী মানুহ তেওঁক এমাহত দহ পোন্ধৰ হাজাৰ টকা চিকিৎসাৰ কাৰণে লাগে সেইটো কাৰণে আমাক কিবা এটা নহ'লে কিবা এটা আমাৰ হিমন্ত বিশ্ব শৰ্মাচাৰে আমাৰ এই পৰিয়ালটোক কিবা এটা অনুসন্ধান দিয়া আমাক সহায় কৰিবৰ কাৰণে মই বিনম্বৰ বাবে অনুৰোধ জনাইছো অনুৰোধ জনাইছোঁ আৰু যিখিনি মানে তাত ঘটনা হৈছিলে তাৰ তদন্তটো এই বিচাৰটো কৰিবৰ বাবে অনুৰোধ জনাইছোঁ হয় এই ধৰণে আচলতে তেওঁলোকে এটা তদন্ত বিচাৰিছে যিহেতু মোবাইলটো যিটো বিস্ফোৰণ হৈছে বুলি কোৱা হৈছিলে কিন্তু সেই মোবাইলটো বৰ্ত কোনো ক্ষতি সাধন নোহোৱাকৈ তেওঁলোকৰ হাতত মজুত আছে মোবাইলটোৰ কোনো ক্ষতি হোৱা নাই ইয়াৰ পৰা সেইটো তেওঁলোকে স্পষ্ট কৰিছে যে মোবাইল বিস্ফোৰণ হোৱা নাছিলে দ্বিতীয় কথাটো হৈছে যে তেওঁলোকে বৰ্ড সম্পূৰ্ণ বেয়া আছিলে তেওঁলোকে একে একেখন ব'ৰ্ড ব'ৰ্ডতে আচলতে নালাগে কাৰেণ্ট বহু ঠাইলৈ আচলতে পাছ কৰিছিলে সেয়া যিয়েই নহওক এটা তদন্ত বিচাৰিছে আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে তেওঁৰ যিহেতু তেওঁ সম্পূৰ্ণ চিকিৎসালয় তেওঁক নিয়া হৈছিলে কিন্তু আধা বাটতে এম্বুলেঞ্চ যিখন এম্বুলেঞ্চত লৈ যোৱা হৈছিলে সেই এম্বুলেঞ্চৰ যি অক্সিজেনৰ ব্যৱস্থা আছিলে সেই অক্সিজেন আধা ৰাস্তাতে আচলতে চিকিৎসালয় পোৱাৰ পূৰ্বেই শেষ হৈছিলে গতিকে তাৰো এটা উচিত তদন্ত বিচাৰিছে যিহেতু স্বাস্থ্য খণ্ডৰ উন্নয়নৰ যথেষ্ট উন্নয়ন হৈছে বুলি কোৱা হয় কিন্তু এখন এম্বুলেঞ্চত অক্সিজেন যি পৰিমাণৰ থাকিব লাগে সেই পৰিমাণৰ নাছিলে যাৰ বাবে আচলতে চিকিৎসা লাভৰ পূৰ্বেই অমৰজ্যোতি তাইদৰ মৃত্যু হ'ল বুলি পৰিয়ালৰ অভিযোগ উত্থাপন কৰিছে আৰু ইয়াৰ এটা উচিত তদন্ত বিচাৰিছে মই আৰু বৰ্তমান এই পৰিৱেশ দেখুৱাইছোঁ এই ঘৰখনত মই আৰু তেখেতৰ মাতৃৰ মই ভাষ্য নলওঁ কাৰণ ভাষ্য দিব পৰা বা ল'ব পৰা অৱস্থাত নাই কিন্তু তেওঁলোকৰ বাকীসকল সকলোৱে ইতিমধ্যে ভাষ্য প্ৰদান কৰিছে যে ইয়াৰ এটা উচিত তদন্ত বিচাৰিছে